ফ্ৰেণ্ডছ, ইনস্পায়াৰিও চেনেলটোলৈ সকলোকে স্বাগতম জনাইছোঁ। আপোনালোকৰ আহিবলগীয়া ইৰিগেশ্যন ডিপাৰ্টমেণ্টৰ এক্সামবোৰত হেল্প হ'ব পৰাকৈ আমি এপ্টিটিউডৰ কিছুমান কুৱেশ্যন ডিছকাছ কৰি আছোঁ। আজি আমাৰ ডিছকাশ্যনৰ টপিক হৈছে টাইম এণ্ড ডিষ্টেন্স। এইটো এটা কমন টপিক আৰু যিকোনো ধৰণৰ কম্পিটিটিভ এক্সামত টাইম এণ্ড ডিষ্টেন্সৰ পৰা এটা বা দুটা কুৱেশ্যন আহি থকা দেখা যায়। টাইম এণ্ড ডিষ্টেন্স এই টপিকটোৰ কুৱেশ্যনবোৰ আমি ছল্ভ কৰাৰ আগতে কিছুমান বেছিক কনচেপ্ট জানি ল'ব লাগিব। বেছিক ফৰ্মুলা কেইটামান আমি শিকি ল'ম আৰু কিলোমিটাৰ পাৰ আৱাৰক মিটাৰ পাৰ ছেকেণ্ডলৈ বা মিটাৰ পাৰ ছেকেণ্ডলক কিলোমিটাৰ পাৰ আৱাৰলৈ কেনেকৈ কনভাৰ্ট কৰিব পাৰি সেই ট্ৰিক্সটো আমি শিকি তাৰপিছত আমি কুৱেশ্যনবোৰ ডিছকাছ কৰিম। প্ৰথমে আমি জানি লওঁ কেইটামান সূত্ৰ। স্পীড ইজ ইকুৱেল টু ডিষ্টেন্স ডিভাইডেড বাই টাইম। মানে দূৰত্বক সময়েৰে হৰণ কৰিলে আমি স্পীড পাওঁ। স্পীডক এছ বুলিও লিখে আৰু ডিষ্টেন্সক ডি বুলি লিখে আৰু টাইমক টি বুলি লিখে। চ' এছ ইজ ইকুৱেল টু ডি বাই টি। তো ইয়াৰ পৰা ডি ইজ ইকুৱেল টু এছ ইনটু টি আমি লিখিব পাৰোঁ বা টি ইজ ইকুৱেল টু ডি ডিভাইডেড বাই এছ। তো এই তিনিওটা ফৰ্মুলা আমি মনত ৰাখিব লাগিব। মনত ৰাখিবৰ কাৰণে মই এটা টেকনিক আপোনালোকক কৈ দিওঁ। টেকনিকটো হৈছে যে আমি ডি এছ টি, ইয়াত ডি এছ টি তিনিটা লেটাৰ আছে। চ' তিনিটা লেটাৰকে আমি প্ৰথম আহে এ বি চি ডিৰ প্ৰথম লেটাৰটো আহে ডি, তাৰপিছত আহে এছ, তাৰপিছত আহে টি। মানে প্ৰথম ডি আহে, এছটো পিছত আহে, এছৰ পিছত টি আহে। চ' আমি এনেকৈ সজাই ল'লোঁ। সজাই আমি কি কৰিম, তিনিটা পাৰ্ট কৰি দিওঁ এনেকৈ ৱাই শ্বেপত। ডি এছ টি হ'ল, তাৰপিছত এণ্টি ক্লক ৱাইজ ডাইৰেকশ্যনত আমি লিখিম। যদি ডি ইজুকেলটো হয়, ডি যদি লওঁ তেতিয়াহ'লে এছ আৰু টি পূৰণ হৈ যাব, এছ ইনটু টি। যদি এছ লওঁ, এছ ইজুকেলটো এইটো ডি আৰু টি বাকী ৰ'ব, ডি ডিভাইডেড, ডিটো ওপৰত আছে, টিটো তলত আছে, ডিটো ওপৰত, টিটো তলত। আকৌ যদি টি লওঁ, টি ল'লে বাকী ৰ'ব ডি আৰু ডিটো ওপৰত, এছটো তলত, ডি বাই এছ। গতিকে আমি কেতিয়াবা কনফিউজ হৈ যাওঁ কোনটো ওপৰত আছিলে কোনটো তলত আছিলে। যদি আমি এনেকৈ এই চিম্বলটো ব্যৱহাৰ কৰি যদি আমি মনত ৰাখোঁ তেতিয়াহ'লে আমাৰ মনত ৰৈ যাব আৰু কেতিয়াও নাপাহৰোঁ। তো এইকেইটা হৈছে ফৰ্মুলা, ডিষ্টেন্স আৰু স্পীড ইজ ইকুৱেল টু ডিষ্টেন্স ডিভাইডেড বাই টাইম। চ' এই ফৰ্মুলাটো আমি যিকোনো ধৰণৰ নিউমেৰিকেল প্ৰব্লেম ছল্ভ কৰোঁতে ব্যৱহাৰ হৈ থাকিব। ইয়াৰ পিছত আমি শিকি ল'ব লাগিব কনভাৰ্জন। কনভাৰ্জন মানে কিলোমিটাৰ পাৰ আৱাৰক আমি মিটাৰ পাৰ ছেকেণ্ডলৈ কেনেকৈ নিম। তো কিলোমিটাৰ পাৰ আৱাৰ, ধৰি ল'লোঁ মই ওৱান কিলোমিটাৰ পাৰ আৱাৰটোক মিটাৰ পাৰ ছেকেণ্ডলৈ নিব লাগে। তো ওৱান কিলোমিটাৰ মানে 1000 মিটাৰ, আৰু ওৱান আৱাৰ মানে 60 মিনিট, আৰু এক মিনিটত 60 ছেকেণ্ড। গতিকে এক ওৱান আৱাৰত 60 ইনটু 60 ছেকেণ্ড, ওৱান আৱাৰক ছেকেণ্ডলৈ নিলে 60 ইনটু 60 ছেকেণ্ড। এতিয়া যদি আমি এইটো হৰণ কৰোঁ, এই শূন্য দুটা শূন্য ইয়াৰ দুটা শূন্যৰ লগত কটা যাব, ওপৰত থাকিব 10, তলত থাকিব 36 মিটাৰ পাৰ ছেকেণ্ড। মই দুই দি কাটিলে 2 দি 5 বাৰ যাব, 2 5 গুণ্ড, আৰু 2 দি কাটিলে 2 দি 18 বাৰ যাব, 2 18 গুণ 36, চ' 5/18 মিটাৰ পাৰ ছেকেণ্ড। তাৰমানে যেতিয়া আমি কিলোমিটাৰ পাৰ আৱাৰটোক মিটাৰ পাৰ ছেকেণ্ডলৈ নিম, ওৱান কিলোমিটাৰ পাৰ আৱাৰ, কিলোমিটাৰ পাৰ আৱাৰটোক যেতিয়া আমি মিটাৰ পাৰ ছেকেণ্ডলৈ নিম, তেতিয়াহ'লে আমি 5/18 দি ডাইৰেক্ট পূৰণ কৰি দিলে হৈ যাব। আমি এনেকুৱা দীঘলীয়া মেথড কৰি নাথাকোঁ নেক্সট টাইম। ঠিক তেনেকৈ মিটাৰ পাৰ ছেকেণ্ডটোক যেতিয়া কিলোমিটাৰ পাৰ আৱাৰলৈ নিবলগীয়া হয়,
মিটার পার সেকেন্ডক যেতিয়া আমি কিলোমিটার পার আওয়ার নিম তেতিয়া হলে এটা 5/18 টু উলুটা হয়ে যাব 18/5 হয়ে যাব জেনে ধরে লো 1 মিটার পার সেকেন্ড টুক মই কিলোমিটার পার আওয়ার লৈ নিবলগিয়া হলে তেতিয়া হলে 18/5 টি পূরণ কই দিব লাগিব পূরণ কই দিলে এটু মিটার পার সেকেন্ড টু কিলোমিটার পার আওয়ার লৈ কনভার্ট হয়ে যাব তো নিউমেরিক্যাল প্রবলেম যেটা আমি সলভ করিম তেতিয়া এই কনভার্জন বিলা প্রয়োজন হয়ে পড়ে গতিকে এটু এটা শর্টকাট ট্রিক 1 কিলোমিটার পার আওয়ার টু মিটার পার সেকেন্ড লৈ নিলে ডাইরেক্ট যেটু নাম্বার দিয়া থাকিব এটু 5/18 দি পূরণ করে দিব আৰু মিটাৰ পাৰ ছেকেণ্ডটো কিলোমিটাৰ পাৰ আৱাৰলৈ নিলে 18/5 টি পূৰণ কৰি দিব কিলোমিটাৰ পাৰ আৱাৰলৈ কনভাৰ্ট হৈ যাব এতিয়া আমি এটা কুৱেশ্যন লওঁ এক নম্বৰ কুৱেশ্যন এ মেন ৰাইডিং হিজ বাইচাইকেল কভাৰ্ছ 150 মিটাৰ ইন 25 ছেকেণ্ডছ হোৱাট ইজ হিজ স্পীড ইন কিলোমিটাৰ পাৰ আৱাৰ যে এজন মানুহে ৰাইডিং হিজ বাইচাইকেল চাইকেল চলাই অতিক্ৰম কৰিছে 150 মিটাৰ 25 ছেকেণ্ডত তাৰমানে ডিষ্টেঞ্চটো হৈছে ডি ইজুকেল টু 150 মিটাৰ আৰু টাইম লাগিছে 25 ছেকেণ্ড চ' মিটাৰ আৰু ছেকেণ্ডত আছে হোৱাট ইজ হিজ স্পীড তেতিয়াহ'লে আমি জানো স্পীড ইজুকেল টু ডি বাই টি চ' ডি মানে হৈছে 150 আৰু টি মানে হৈছে 25 এইটো মিটাৰ পাৰ ছেকেণ্ড হ'ব কাৰণ ডিষ্টেঞ্চটো মিটাৰত আছে টাইমটো ছেকেণ্ডত আছে গতিকে মিটাৰ পাৰ ছেকেণ্ড চ' 25ৰে 150ক যদি আমি কাটোঁ 25ৰে 4 গ'লে 100 গতিকে 150 হ'লে 6 গতিকে ইয়াত হ'ব 6 মিটাৰ পাৰ ছেকেণ্ড কিন্তু আমাক সুধিছে কুৱেশ্যনটোত আমাক নিব দিছে কিলোমিটাৰ পাৰ আৱাৰত নিব দিছে গতিকে এইটো মিটাৰ পাৰ ছেকেণ্ডতহে ওলাল আমাৰ আনচাৰটো এইটো কিলোমিটাৰ পাৰ আৱাৰলৈ নিব লগা হ'লে 6 ইনটু মই তেতিয়া আগৰ শ্লাইডখনত কৈছিলোঁ যে কিলোমিটাৰ পাৰ ছেকেণ্ডক কিলোমিটাৰ পাৰ আৱাৰলৈ মিটাৰ পাৰ ছেকেণ্ড এইটো মিটাৰ পাৰ ছেকেণ্ডক কিলোমিটাৰ পাৰ আৱাৰলৈ নিব লগা হ'লে 18/5 দি আমি পূৰণ কৰিব লাগিব চ' আমি 6 মিটাৰ পাৰ ছেকেণ্ড হ'লে 18/5 দি আমি পূৰণ কৰি দিম 18/5 মিটাৰ পাৰ এইটো তেতিয়া কিলোমিটাৰ পাৰ আৱাৰ হৈ যাব তো ওপৰত 16 ইনটু 8 হৈ যাব 108 108/5 কিলোমিটাৰ পাৰ আৱাৰ আৰু এইটো কাটিলে হ'ব 5 × 10 এইটো 8 হ'ব 5 × 5 3 ৰ'ব 5 × 30 চ' 21.6 কিলোমিটাৰ পাৰ আৱাৰ এইটো আনচাৰ Very simple. Next question. A train leaves Delhi at 4:10 p.m. Sari baji 10 minutot ekhon train e Delhi erile and reaches Aligarh at 7:25 p.m. aru 7 baji 25 minutor pisot Aligarh palegoi. Delhi pra Aligarh palegoi. The average speed of the train is 40 km per hour. Train honor average speed asile 40 km per hour. হোৱাট ইজ দ্য ডিষ্টেঞ্চ ফ্ৰম দেলহি টু আলিগড় এতিয়া দেলহিৰ পৰা আলিগড়লৈ ডিষ্টেঞ্চ কিমান আমাক উলিয়াব দিছে এতিয়া আমি ট্ৰেইনখন গৈ আছে দেলহিৰ পৰা আলিগড়লৈ অ'কে দেলহিৰ পৰা আলিগড়লৈ গৈছে দেলহিৰ পৰা আলিগড়লৈ যাওঁতে টাইম কিমান লাগিলে আমি সেইটো উলিয়াব লাগিব 7.25 7.25ৰ পৰা আমি 4.10 মাইনাছ কৰি দিলে আমাৰ থাকিবগৈ 3.15 মানে টাইম লাগিব আমাৰ 3 আৱাৰ 15 মিনিট আমাৰ টাইম দৰকাৰ হ'ব 4:10 পৰা 7:25 হয় 3 ঘণ্টা 15 মিনিট এতিয়া দ্য এভাৰেজ স্পীড অফ দ্য ট্ৰেইন ইজ ট্ৰেইনখনৰ স্পীড দিয়া আছে এছ ইজ ইকুৱেল টু 40 কিলোমিটাৰ পাৰ আৱাৰ এতিয়া আমাক সুধিছে যে হোৱাট ইজ দ্য ডিষ্টেঞ্চ ফ্ৰম দেলহি টু আলিগড় তেতিয়াহ'লে আলিগড় আৰু দেলহিৰ আৰু আলিগড়ৰ মাজৰ ডিষ্টেঞ্চ উলিয়াব লাগে ডি ইজ ইকুৱেল টু কুৱেশ্যন মাৰ্ক আমি জানো যে ডি ইজ ইকুৱেল টু
ডি ইজ ইকুয়াল টু আমার ফর্মুলাটো আসলে ডি এস টি, তাহলে ডি ইজ ইকুয়াল টু এস ইন্টু টি, এস ইন্টু টি। তো আমি স্পিড জানো 40 ইন্টু টাইম, ইয়াতে 3 আওয়ার 15 মিনিট, 3 আওয়ার টু 3 আওয়ার ঠিকই থাকিব, 15 মিনিটটুক আমি আওয়ারলে নিলে আমি ডিভাইডেড বাই 60 করে দিম, তো 15 × 15 = 15, 15 × 4 = 60, গতি 3 and 1/4, 3 and 1/4 আওয়ার, সো 3 and 1/4 হব 4 × 4 = 12, 1 = 13, 13/4 আওয়ার, 13/4 আওয়ার। আৰু এইটো হ'ব 4 কাটিলে 4 × 10 = 40, আৰু 13 × 10 = 130, তেতিয়া এইটো কিলোমিটাৰত আহি যাব, গতিকে ডিষ্টেঞ্চ ইজ ইকুৱেল টু 130 কিলোমিটাৰ, 130 কিলোমিটাৰ হ'ব আলিগড়ৰ পৰা, দেলহিৰ পৰা আলিগড়লৈ ডিষ্টেঞ্চ। সো আমি নেক্সট কুৱেশ্যন আগবাঢ়ো, এইটো কুৱেশ্যন চল্ভ হৈ গ'ল। নেক্সট কুৱেশ্যন, পিটাৰ কেন কভাৰ এ ডিষ্টেঞ্চ ইন 1 আৱাৰ 24 মিনিট বাই কভাৰিং 2/3 অফ দ্য ডিষ্টেঞ্চ এট 4 কিলোমিটাৰ পাৰ আৱাৰ এণ্ড দ্য ৰেষ্ট এট 5 কিলোমিটাৰ পাৰ আৱাৰ, ফাইণ্ড দ্য টোটেল ডিষ্টেঞ্চ। তো পিটাৰে কভাৰ এ চাৰ্টেইন ডিষ্টেঞ্চ, কিমান ডিষ্টেঞ্চ আমাক দিয়া নাই, যে কিবা এটা ডিষ্টেঞ্চ কভাৰ কৰিছে 1 আৱাৰ 24 মিনিটত, 1 আৱাৰ 24 মিনিটত তেওঁ এটা ডিষ্টেঞ্চ কভাৰ কৰিছে বাই কভাৰিং 2/3 অফ দ্য ডিষ্টেঞ্চ, ডিষ্টেঞ্চটো যিটো আছে তাৰ 2/3 ডিষ্টেঞ্চ 4 কিলোমিটাৰ পাৰ আৱাৰ স্পীডত, আৰু বাকী যিখিনি ৰৈ গ'ল সেইখিনি ডিষ্টেঞ্চ 5 কিলোমিটাৰ পাৰ আৱাৰত তেওঁ অতিক্ৰম কৰিলে, ফাইণ্ড দ্য টোটেল ডিষ্টেঞ্চ। এতিয়া মই ইয়াতে টোটেল ডিষ্টেঞ্চটো ধৰি ল'লোঁ, পিটাৰ যিজন পিটাৰ নামৰ মানুহ আছিলে, পিটাৰে এইটো পইণ্টৰ পৰা এই পইণ্টটোলৈ গৈছে, তো ইয়াৰ পৰা ইয়ালৈ ডিষ্টেঞ্চটো ধৰি ল'লোঁ মই টোটেল এক্স, এক্স বুলি ধৰি ল'লোঁ, আৰু ইয়াত কৈছে যে 2/3, মানে এই ডিষ্টেঞ্চটোক 3টা পাৰ্ট কৰিছে, 1, 2, 3, 2টা 3টা ইকুৱেল পাৰ্ট, 3টা সমান অংশত ভাগ কৰিছে, আৰু তাৰে 2/3 মানে এই 2 অংশ, এইটো হ'ব 2/3, আৰু এইখিনি হ'ব 1/3, মানে এইখিনিৰ পৰা এইখিনিলৈ ডিষ্টেঞ্চ হ'ব 2/3x, আৰু এইখিনিৰ পৰা এইখিনিলৈ ডিষ্টেঞ্চ হ'ব 1/3x। এতিয়া এইখিনি দূৰত্ব ইয়াৰ পৰা ইয়ালৈ, এইখিনি দূৰত্ব অতিক্ৰম কৰিছে 4 কিলোমিটাৰ পাৰ আৱাৰত, 4 কিলোমিটাৰ পাৰ আৱাৰ স্পীডত, আৰু বাকী যিখিনি দূৰত্ব ৰ'ল এই দূৰত্বখিনি তেওঁ অতিক্ৰম কৰিছে 5 কিলোমিটাৰ পাৰ আৱাৰত, 5 কিলোমিটাৰ পাৰ আৱাৰত। এতিয়া আমাক সুধিছে যে ফাইণ্ড দ্য টোটেল ডিষ্টেঞ্চ, এই এক্সটো উলিয়াব লাগে। অ'কে, এতিয়া আমি প্ৰথম যিটো এইখিনি ইয়াৰ পৰা ইয়ালৈ ডিষ্টেঞ্চ দূৰত্ব দিয়া আছে 2/3x, আৰু এইটো ধৰি ল'লোঁ ডি ওৱান, আৰু এইটো ধৰি ল'লোঁ টাইম টি ওৱান, চৰি স্পীড এছ ওৱান, এইটো 4 কিলোমিটাৰ পাৰ আৱাৰ। তেতিয়াহ'লে আমি ইয়াতে টাইম কিমান পাম, এইখিনিৰ কাৰণে আমি যদি টাইমটো লওঁ, তো এইখিনিৰ কাৰণে যদি টাইমটো লওঁ টি ওৱান, টাইমটো যদি টি ওৱান বুলি ধৰোঁ, টি ওৱান ইজ ইকুৱেল টু ডি বাই এছ, ডি মানে ইয়াতে 2/3x, বাই এছ মানে হৈছে 4, তো এইটো হ'ব 2, এইটো 3টো এই 4 লগত পূৰণ হৈ যাব, 3 × 4 = 12, আৰু ওপৰত থাকিব এক্স, মানে 2x/12 ইজ ইকুৱেল টু 2×2 = 2, 6×12, 2ৰে এইটো 12 কাটিলে 6 বাৰ যাব, মানে x/6 হ'ব, মানে টাইম এইখিনিৰ পৰা এই পইণ্টটোৰ পৰা প্ৰথম যিটো 2/3x আছে এইখিনি ডিষ্টেঞ্চ যাবৰ কাৰণে টাইম লাগিব x/6 আৱাৰ লাগিব। অ'কে, নেক্সট যিটো 1/3 ডিষ্টেঞ্চ আছে সেইটো সেইখিনি ডিষ্টেঞ্চ 5 কিলোমিটাৰ পাৰ আৱাৰ স্পীডত যায়, তেতিয়াহ'লে ইয়াত টাইম লাগিব ধৰি ল'লোঁ T2 ইজ ইকুৱেল টু ডিষ্টেঞ্চ 1/3x
by time হৈছে 5 তো ইয়াতে হ'ব এটো 1 এটো 3 5 গুণ 15 এটো 1 by 3 এটো 5 টু হেই নিলে 1 into 1 by 5 তো 1 by 15 x মানে ওপৰত x 1 by 15 x মানে x by 15 সো এখিনি টাইম লাগিব কিন্তু আমাক টোটাল টাইম দিছে 1 আৱাৰ 24 মিনিট গতিকে আমি ইয়াৰ পৰা উলিয়াম t1 + t2 is equal to total time is equal to 1 hour 24 minute 1 hour 24 minute took আমি এনেকে লিখিম 24 মিনিট টু আৱাৰ নিলে 24 by 60 তো আমি t1 ৰ ভ্যালুটো বহাই দিম t1 হৈছে x by 6 x by 6 plus t2 হৈছে x by 15 x by 15 is equal to এটো হ'ব 60 আৰু 1 into 60 60 60 plus 24 84 এতিয়া ইফালে 6 আৰু 15 ৰ লখাগু হ'ব 60 6 আৰু 15 ৰ লখাগু 30 হয় আমি 60 ও লব পাৰো লখাগুটো দুগুণ কৰি ললো ঠিক আছে 6 আৰু 15 লখাগু আমি 60 বুলি ধৰি ললো 30 হয় একচুয়ালি আমি 60 ললো দুগুণ কৰি ললো লখাগুটো যাতে এটো লগত মিলাবৰ কাৰণে এটা 6 10 গুণ 60 সো 10 এৰে x ক পূৰণ কৰিলে 10x প্লাস 15 এ 60 হৰণ কৰিলে 4 বাৰ 15 4 গুণ 60 আৰু 4 into x 4x is equal to ইফালে 84 তলত 60 ইফালে পা 60 কেনসেল যাব ইফালে 10 প্লাস 4 এটো 14x হ'ব আৰু ইফালে হ'ব 84 সো x is equal to 84 by 14 84 by 14 হ'ব 6 বাৰ যাব 6 বাৰ 6 6 কিলোমিটাৰ তার মানে যেটো টোটাল ডিসটেন্স আছিল এটো 6 কিলোমিটাৰ হ'ব নেক্সট কোয়েশ্চন An aeroplane covers a certain distance. An aeroplane covers a certain at a speed of 240 km in 5 hours. To cover the same distance in 1 and 2 by 3 hour, it must travel at a speed of egita option dia ase ami kuntu hobo uliabo lage. To kya koise je an aeroplane covers a certain distance. Ekhon aeroplane e এটা নির্দিষ্ট দূরত্ব 240 কিলোমিটার পার আওয়ারত যেতিয়া যায় তেতিয়া 5 আওয়ারত কমপ্লিট হয় 240 কিলোমিটার পার আওয়ার আওয়ারত লাইক করিব শেয়ার করিব ঘন্টা এটা নির্দিষ্ট আর আপনি যদি অতিক্রম করে কম্পিটিটিভ টু কভার দা সেম ডিসটেন্স তেতিয়া লাগে একে ডিসটেন্স তেতিয়া হলে ইন 1 এন্ড 2 বাই 3 আওয়ার ইট মাস্ট ট্রাভেল এট দা স্পিড অফ রিজন একে হয়তোতে অ্যাপটিটিউড আর রিজন যদি কোয়েশ্চন ডিসকাশন কৰা হৈছে 1 ঘণ্টা আৰু আপুনি সাবস্ক্রাইব 2 বাই 3 আৱাৰ আপোনাৰ বন্ধু বান্ধৱলৈ এখিনি সময়ত যাব লগা হয় তেতিয়া হলে থ্যাংক ইউ এৰোপ্লেনখনৰ স্পীড কিমান হ'ব লাগিব আমাক ইয়াতে দিয়া আছে এন এৰোপ্লেন কভাৰ্স এ সার্টেন ডিসটেন্স এট এ স্পীড অফ 240 কিলোমিটাৰ পাৰ আৱাৰ সো স্পীড দিয়া আছে এৰোপ্লেনখনৰ স্পীড দিয়া আছে 240 কিলোমিটাৰ পাৰ আৱাৰ ইন 5 আৱাৰ সো টাইম দিয়া আছে 5 আৱাৰ তো ইয়াৰ পৰা আমি ডিসটেন্সটো লিয়া ল'ব পাৰো ডিসটেন্স তো আমি জানো যে স্পীড ইনটু টাইম তো স্পীড টু হৈছে 240 ইনটু টাইম টু হৈছে 5 তো 5 4 গুণ 20 5 গুণ 10 এ 2 12 1200 কিলোমিটার হ'ব ডিসটেন্স এৰোপ্লেন খনে অতিক্রম কৰা দূৰত্ব হ'ব 1200 কিলোমিটার তাৰ মানে 1200 কিলোমিটার দূৰত্ব 5 ঘণ্টাত যাবলৈ ইমান কিলোমিটাৰ পাৰ আৱাৰত স্পীড হ'ব লাগে 240 কিলোমিটাৰ পাৰ আৱাৰত যদি যায় তেতিয়াহ'লে 5 ঘণ্টাত 1200 কিলোমিটাৰ অতিক্ৰম কৰিব এতিয়া কৈছে যে টু কভাৰ দা সেম ডিসটেন্স মানে ডিসটেন্সটো যদি 1200 কিলোমিটাৰেই হয় আৰু টাইমটো কমাই আনিম 5 ঘণ্টা লাগিছিল আগতে এবাৰ যদি 1 এণ্ড 2 বাই 3 আৱাৰ হয় 1 আৰু 2 বাই 3 আৱাৰ ইমানখিনি সময়ত যদি যাব লগা হয় আগতে 1200 কিলোমিটার 5 ঘণ্টাত গৈছিলে তেতিয়া স্পীড লাগিছিলে 240 কিলোমিটার পার আওয়ার এতিয়া টাইমটো কমালে টাইমটো 1 এন্ড 2 বাই 3 আওয়ারত যদি যাবলগীয়া হয় তেতিয়া হলে কিমান
কিমান স্পীড হ'ব লাগিব, তো টাইম কমিলে স্পীড বঢ়াব লাগিব, স্পীড বাঢ়িবই, স্পীডটো উলিয়াব লাগে। আমি স্পীড আমি জানো যে স্পীড ইজ ইকুৱেল টু ডিষ্টেন্স ডিভাইডেড বাই টাইম ডি বাই টি, চ' ইয়াতে ডি আছে 1200 আৰু টাইমটো তলত আছে, চ' ইয়াতে মই টাইমটো এইটো যিটো মিক্স ফ্ৰেকশ্যন মিশ্ৰ ভগ্নাংশ আছে ইয়াক মই অপ্ৰকৃত ভগ্নাংশ ইমপ্ৰপাৰ ফ্ৰেকশ্যনলৈ নিম, এইটো তিনি হ'ব, এক তিনি গুণ তিনি দুই পাঁচ মানে 5/3 আৱাৰ, টি ইজ ইকুৱেল টু 5/3, গতিকে এইটো 1200 পূৰণ, এইটো 5/3টো তলত আছে যে এইটো পূৰণ লিখিলে এইটো 3/5 হৈ যাব, উল্টা হৈ যাবগৈ। এতিয়া এইটো পাঁচেৰে হ'ব, পাঁচ দুগুণ দহ, এঘাৰ বাৰ, দুই ৰ'ল পাঁচ, চাৰি গুণ বিছ, আৰু এইটো শূন্য, এইটো তিনি শূন্য শূন্য, তিনি চাৰি গুণ বাৰ দুই, এক ৰ'ব, তিনি দুগুণ ছয় একে সাত, 720 কিলোমিটাৰ পাৰ আৱাৰ। গতিকে 720 কিলোমিটাৰ পাৰ আৱাৰত যদি যায় এৰোপ্লেনখন তেতিয়া এইখিনি সময়ত 1200 কিলোমিটাৰ অতিক্ৰম কৰিব পাৰিব। গতিকে আমাৰ অপশ্যনত আছে ডি অপশ্যনটো কাৰেক্ট, 720 কিলোমিটাৰ পাৰ আৱাৰ। নেক্সট কুৱেশ্যন, দ্য স্পীড অফ থ্ৰী কাৰ্ছ আৰ ইন দ্য ৰেচিঅ', তিনিখন কাৰৰ স্পীডৰ ৰেচিঅ' অনুপাতটো দিয়া আছে 2:3:4। The ratio of the time taken by these cars to travel the same distance, tetia hale same distance travel koribor karone the ratio of time taken ekekhini durotto otikrom koribor karone car gihonor time or onupat tu kiman hobo, to amak speed or onupat tu dia ase, speed or onupat tu dia ase, সিহঁতে যদি ছেইম ডিষ্টেঞ্চ যদি অতিক্ৰম কৰে তেতিয়াহ'লে টাইমৰ অনুপাতটো কি হ'ব। তো আমি জানো স্পীড বঢ়ালে টাইম কমি যায়, স্পীড যদি বঢ়াওঁ, স্পীড যদি কোনোবা এখন গাড়ীৰ যদি আমি বেছি স্পীডত যাওঁ তেতিয়াহ'লে কম সময়ত আমি পাওঁগৈ নিৰ্দিষ্ট দূৰত্ব, আৰু স্পীড যদি কম হয় তেতিয়াহ'লে টাইম বহুত বেছি লাগে, গাড়ীখন যদি লাহে লাহে যায় কম স্পীডত যায় তেতিয়াহ'লে সেইখিনি দূৰত্ব অতিক্ৰম কৰিবৰ কাৰণে বেছি সময় লাগিব। তাৰমানে স্পীড আৰু টাইম এটা আনটোৰ ওলোটা, এছ ইজ ইকুৱেল টু 1/T হয়, ইনভাৰ্চলি প্ৰপৰ্চনেল, আৰু এইটো টাইম বাঢ়িলে, ইয়াত যদি টাইম বাঢ়ে স্পীড কমে, টাইম কমিলে স্পীড বাঢ়িব, চ' এনেকুৱা ওলোটা, এটা আনটোৰ ওলোটা, সেইকাৰণে এছ ইজ ইকুৱেল টু 1/T, এছ ইজ ইনডাইৰেক্টলি প্ৰপৰ্চনেল, এইটো ইজ ইকুৱেল টু নহয়, ইনডাইৰেক্টলি প্ৰপৰ্চনেল টু 1/T। তেতিয়াহ'লে ইয়াতে যে আমাক সুধিছে কাৰকেইখনৰ স্পীডৰ অনুপাতটো দিয়া আছে 2:3:4, তেতিয়াহ'লে সিহঁতৰ টাইমৰ অনুপাতটো হ'ব ইয়াৰ ওলোটা হ'ব, 1:2:1:3:1:4। এতিয়া আমি এইটোক যদি আমি সমান কৰি দিওঁ, এনেকুৱা ভগ্নাংশৰ পৰা আমি যদি লিনিয়াৰ কৰি দিওঁ তেতিয়াহ'লে আমি কি কৰিব লাগিব, এই তলত থকা কেইটাৰ আমি লসাগু উলিয়াব লাগিব, 2, 3, আৰু 4 লসাগু হৈছে 12, আৰু গোটেইকেইটাকে 12 দি আমি পূৰণ কৰি দিম, 1/2:12:2, 1/3:12:2, 1/4:12, এতিয়া আমি 12 দি 2 দি 12 কাটিলে 6 বাৰ, 6:3, 3 দি 12 কাটিলে 4 বাৰ, 4, আৰু 4 ৰে 12 কাটিলে 3 বাৰ, তো 6:4:3, 6:4:3 হ'ব, সেইটো হ'ব আনচাৰ ডি। তো এই কুৱেশ্যনটো এছ এছ চি আহি গৈছে 2005, এছ এছ চি 2005ত আহি গৈছে, গতিকে এইটো আটাইতকৈ সহজতে কৰিব পাৰি, এনেকুৱাকৈ কৰিলে খুব কম সময়ত কৰিব পাৰি। কিছুমান কিতাপত এইটো ডিষ্টেঞ্চটো ডি বুলি ধৰি লৈছে, ধৰি আৰু বহুত দীঘলীয়া নিয়মত কৰা আছে, গতিকে আপোনালোকে এইটো কনচেপ্ট ইউজ কৰিব যে স্পীড যদি বাঢ়ি যায় তেতিয়াহ'লে টাইম কমি যায়, তাৰমানে স্পীড আৰু টাইমটো এটা আনটোৰ ইনভাৰ্চ, ওলোটা, স্পীড বাঢ়িলে টাইম কমিব, টাইম কমিলে স্পীড কমিলে টাইম বাঢ়িব, চ' এছ ইজ ইকুৱেল টু 1/T, চ' স্পীড যদি 2:3:4 হয় তেতিয়াহ'লে সিহঁতক টাইমৰ অনুপাতটো হ'ব সিহঁতৰ ওলোটাটো, 1/2, 1/3, 1/4, আৰু ইহঁতক যদি আমি এনেকুৱা লিনিয়াৰ কৰি দিওঁ, এনেকুৱা এই ভগ্নাংশটো যদি নোহোৱা কৰি দিব লগা হয় তেতিয়াহ'লে তলত থকা সংখ্যাকেইটাৰ লসাগুৰে পূৰণ কৰিব লাগে, 2, 3, আৰু 4 লসাগু 12, 12 দি চবকে পূৰণ কৰি দিলে আমি এইটো পাই যাম 6:4:3।
গতিকে এয়া হৈছে আজি আলোচনা কৰিবলগীয়া কুৱেশ্যন গতিকে আপোনালোকে যদি বুজি পাইছে তেতিয়াহ'লে আমাক মোক কমেণ্ট কৰি জনাব আৰু লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্রাইব কৰিব আৰু আপুনি যদি কোনো ধৰণৰ কম্পিটিটিভ এক্সামৰ কাৰণে প্ৰিপাৰেশ্যন চলাই আছে তেতিয়াহ'লে আমাৰ এই চেনেলটোত এপটিটিউড আৰু ৰিজনিঙৰ সদ্যহতে এপটিটিউড আৰু ৰিজনিঙৰ কুৱেশ্যন ডিছকাশ্যন কৰা হৈ থাকিব চ' আপুনি ছাবস্ক্রাইব কৰি ল'ব আৰু আপোনাৰ বন্ধু বান্ধৱলৈও শ্বেয়াৰ কৰিব থেংক ইউ ফৰ ৱাচিং